দৰিদ্ৰতাক নেওচি ৰাষ্ট্ৰীয় ক্ৰীড়াংগনত উজলিল লাহোৱালৰ ৰিচা শইকীয়া। 100 মিটাৰ দৌৰত সোণ, 200 মিটাৰ দৌৰত ৰূপৰ পদক অৰ্জনেৰে গৰাখহনীয়া বিধ্বস্ত ৰহমৰীয়াবাসীক কৰিলে গৌৰৱান্বিত। একাগ্ৰতা, নিষ্ঠা আৰু প্ৰবল আত্মবিশ্বাস থাকিলে কোনো কাৰকেই প্ৰতিভা উত্তৰণৰ ক্ষেত্ৰত যে বাধাৰ পাচি উঠাব নোৱাৰে তাৰ উৎকৃষ্ট নিদৰ্শন হৈছে এইগৰাকী 10 বছৰীয়া কিশোৰী। নাম যাৰ ৰিচা শইকীয়া, যিগৰাকী কিশোৰীয়ে অলপতে মহাৰাষ্ট্ৰৰ নাগপুৰত ভাৰতৰ 28খন ৰাজ্যৰ ভিতৰত অনুষ্ঠিত এক ৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত 100 মিটাৰ দৌৰত সোণৰ পদক আৰু 200 মিটাৰ দৌৰত ৰূপৰ পদক অৰ্জন কৰি অসমৰ লগতে গৰাখহনীয়া বিধ্বস্ত লাহোৱাল সমষ্টিৰ ৰহমৰীয়া অঞ্চলটোৰ নাম উজলাবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে লাহোৱাল সমষ্টিৰ অন্তৰ্গত অতি পিছপৰা ৰহমৰীয়া অঞ্চলৰ ৰাজীৱ শইকীয়া আৰু চিমি শইকীয়াৰ কন্যা ৰিচাই অশেষ কষ্ট কৰি সৰুৰে পৰাই দৌৰৰ অনুশীলন কৰি আছে। হিমা দাসক আদৰ্শ হিচাপে গ্ৰহণ কৰা ৰিচাই আনকি নিজৰ পঢ়া টেবুলতো হিমাৰ ফটো আঁৰি থৈ পঢ়া শুনা কৰে। কিন্তু ৰিচাৰ হিমা হোৱাৰ সপোন বাস্তৱত পৰিণত হোৱাৰ ক্ষেত্ৰত প্ৰধান বাধা হৈছে ঘৰখনৰ দৰিদ্ৰতা। এতিয়া চৰকাৰ আৰু সংশ্লিষ্ট কৰ্তৃপক্ষক সকলোৱে আহ্বান জনাইছে এই প্ৰতিভাৱান ভৱিষ্যতৰ হিমা দাস, ৰিচা শইকীয়াক সম্ভৱপৰ সকলো সহায় সহযোগ আগবঢ়াই যেন প্ৰতিভা উত্তৰণৰ ক্ষেত্ৰত আগুৱাই লৈ যায়। বহুত ভাল লাগিছে। প্ৰথমে মই একল অভিযানক ধন্যবাদ জনাম ইমান এটা ডাঙৰ প্লেটফৰ্ম দিয়াৰ বাবে, আৰু মোৰ কোচ ভূঞা ছাৰ, তেওঁৰ বাবে মই ইমানখিনি আগবাঢ়িব পাৰিছোঁ, তেওঁক মই ধন্যবাদ জনাওঁ। অলপ হ'লেও জিলিকনি এটা মাৰিছে বুলি মই ভাবোঁ। বাকী আমাৰ এনেই অলপ অসুবিধা হয়, কাৰণ আমি অকণমান গৰাখহনীয়াত বিধ্বস্ত মানুহ, তাতে আমাৰ আৰ্থিকভাৱে অকণমান নাটনি হয় প্ৰশিক্ষণৰ কাৰণে। আৰু আমাৰ ইয়াত বহুত ল'ৰা ছোৱালী এনেকুৱা আছে যিবিলাক আৰ্থিক নাটনিৰ কাৰণে ওলাই যাব নোৱাৰে, তেনেকুৱা ধৰণৰ। চৰকাৰক এইটোৱে আহ্বান জনাম যে অকণমান হ'লেও যদি ইয়াৰ যিটো হেঁপাহ, সেই হেঁপাহটো আগবঢ়াই নিয়াত যদি অকণমান চৰকাৰে বা আমাৰ স্থানীয় বিধায়ক মহোদয়ে আৰ্থিক ক্ষেত্ৰত কিছু যদি অকণমান সহায় কৰে, তেতিয়া মানে আমি আৰু ভালকৈ অকণমান প্ৰশিক্ষণ দি আৰু অলপ আগুৱাই যাবলৈ যেন সাহস গোটাব পাৰিম, এইবিলাকে মনত ভাবোঁ। আৰ্থিকভাৱে নাটনি হোৱাৰ কাৰণে ইয়াৰ প্ৰশিক্ষণৰ কাৰণে অকণমান অসুবিধা হয়, আৰু বহুতখিনি কিছুমান সা সৰঞ্জাম লাগে, এইবিলাকো অকণমান আমি দিয়াত অসমৰ্থ। গতিকে এইবিলাক ক্ষেত্ৰত অকণমান আমাৰ স্থানীয় বিধায়ক মহোদয়ৰ ফালৰ পৰাও অকণমান সহায় সহযোগিতা পালে মানে ভালকৈ আৰু যেন আগবাঢ়ি যাব। হিমা দাসৰ ফটোটো সেই টেবুলৰ আগত ৰখাই থৈছে, হিমা দাসৰ নিচিনা হ'বলৈ সৰুৰ পৰাই চাওক, টেবুলত য'ত ধূপ জ্বলে তাত হিমা দাসৰ ফটো আছে। তো ইয়াৰ সেই সপোন যেন সপোন বাস্তৱত পৰিণত কৰিবলৈ এনেকুৱা কিছুমান চৰকাৰে যদি সহায় সহযোগ কৰে, ছোৱালীজনীৰ সপোন বাস্তৱত পৰিণত হ'ব বুলি মই ভাবোঁ। আৰু আমাৰ ইয়াত বহুতো এনেকুৱা ছোৱালী আছে, চবৰে সপোন আছে, কিন্তু সেইবিলাক অসুবিধাৰ কাৰণেই মই ভাবোঁ যে সপোনবিলাক মনৰ মাজতে মানে জহি খহি গৈছে। এইবিলাক ক্ষেত্ৰত চৰকাৰে অকণমান চকু দিলে খেলৰ ক্ষেত্ৰতো, আমাৰ এনেকুৱা ভিতৰুৱা ৰহমৰীয়া অঞ্চলৰ পৰা আৰু খেলুৱৈ ওলাব বুলি মই আশাবাদী।